দেশৰ প্ৰাক্তন গৃহমন্ত্ৰী আৰু বিত্তমন্ত্ৰী, এজন শক্তিশালী প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰীৰ এতিয়া ঠিকনা লকআপ আৰু কাঠগড়া। চি বি আইৰ চক্ৰবেহুত চিদাম্বৰম। প্ৰায় 305 কোটি টকীয়া INX মিডিয়া কেলেংকাৰীৰ গোচৰত চি বি আই আৰু এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ দলে বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰে পি চিদাম্বৰমক। নিশা 9:45 চি বি আই আৰু এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ দলে পি চিদাম্বৰমৰ ঘৰৰ চৌহদৰ দেৱাল পাৰ হৈ প্ৰাক্তন বিত্তমন্ত্ৰীগৰাকীৰ বাসগৃহত উপস্থিত হৈ তেওঁক ঘৰৰ পৰাই গ্ৰেপ্তাৰ কৰে। আজি বিয়লি চি বি আইৰ বিশেষ আদালতত হাজিৰ কৰোৱা হয় প্ৰাক্তন গৃহ তথা বিত্তমন্ত্ৰী পি চিদাম্বৰমক। INX মিডিয়া কেলেংকাৰীৰ গোচৰত অভিযুক্ত পি চিদাম্বৰমলৈ লুক আউট নটিচ জাৰি কৰিছিল এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে। আৰু তাৰ পিছতে প্ৰায় 27 ঘণ্টা ধৰি অন্তৰ্ধান হৈ আছিল প্ৰাক্তন গৃহ তথা বিত্তমন্ত্ৰীগৰাকী। কিন্তু বুধবাৰে বিয়লি কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত এখন সংবাদমেলত নাটকীয়ভাৱে আত্মপ্ৰকাশ কৰি পি চিদাম্বৰমে INX মিডিয়া কেলেংকাৰীত তেওঁ জড়িত নহয় বুলি মন্তব্য কৰিছিল। ইন দি INX মিডিয়া কেচ আই হেভ নট বিন একিউজড অফ এনি অফেন্স নৰ ইজ এনিওয়ান এলস including any member of my family been accused of any offense. In fact, there is no charge sheet filed by either the CBI or the ED before a competent court. আৰু এই সংবাদ মেলৰ পৰা উভতি নিজৰ বাসগৃহত উপস্থিত হোৱাৰ পিছতে CBI আৰু ED দলে এনেদৰে গ্ৰেপ্তাৰ কৰে পি চিদাম্বৰমক। আৰু গ্ৰেপ্তাৰৰ পিছত বুধবাৰে নিশা চি বি আইৰ কাৰ্যালয়ৰ লকআপত বন্দী হৈ আছিল পি চিদাম্বৰম। ভাগ্যৰ কি বিড়ম্বনা! 2011 চনত কেন্দ্ৰীয় গৃহমন্ত্ৰী হৈ থকা সময়তেই চি বি আইৰ এই কাৰ্যালয়টোৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত আছিল পি চিদাম্বৰম, যি কাৰ্যালয় তেতিয়া উদ্বোধন কৰিছিল তদানীন্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে। আৰু যিটো কাৰ্যালয়ৰ উদ্বোধনী অনুষ্ঠানত গৃহমন্ত্ৰী হিচাপে নিজে উপস্থিত আছিল, সেইটো কাৰ্যালয়ৰে গ্ৰাউণ্ড ফ্ল'ৰত থকা লকআপত নিশা কটালে দেশৰ প্ৰাক্তন গৃহ আৰু বিত্তমন্ত্ৰী পি চিদাম্বৰমে। ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে এজন প্ৰাক্তন গৃহ তথা বিত্তমন্ত্ৰীয়ে দুৰ্নীতিৰ অভিযোগত গ্ৰেপ্তাৰ হৈ নিশা কটাবলগীয়া হৈছে চি বি আইৰ কাৰ্যালয়ত। এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ লুক আউট নটিচৰ পিছতেই পি চিদাম্বৰমে বিচাৰিছিল অগ্ৰিম জামিন। কিন্তু চিদাম্বৰমৰ অগ্ৰিম জামিনৰ তাৎক্ষণিক শুনানি অস্বীকাৰ কৰি উচ্চতম ন্যায়ালয়ে শুনানিৰ বাবে দুদিন পিছত অৰ্থাৎ অহা 23 আগষ্টৰ দিন ধাৰ্য কৰিছিল। ইয়াৰ পূৰ্বে দিল্লী উচ্চ ন্যায়ালয়েও পি চিদাম্বৰমৰ জামিন আবেদনৰ তাৎক্ষণিক শুনানি কৰিবলৈ অস্বীকাৰ কৰিছিল। আৰু ইয়াৰ পিছতেই চি বি আই আৰু ED দলে নাটকীয়ভাৱে নিজৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰিলে দেশৰ প্ৰাক্তন গৃহ তথা বিত্তমন্ত্ৰীগৰাকীক। পি চিদাম্বৰমক গ্ৰেপ্তাৰ কৰাৰ পিছতেই কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে সৰব কংগ্ৰেছ। বিজেপি চৰকাৰে CBI আৰু ED দৰে এজেঞ্চিক নিজৰ স্বাৰ্থত ব্যৱহাৰ কৰিছে। এক সংবাদমেল অনুষ্ঠিত কৰি এই অভিযোগ কংগ্ৰেছৰ মুখপাত্ৰ ৰণদীপ সিং সুৰ্যেৱালাৰ। INX মিডিয়া গোচৰত পি চিদাম্বৰমৰ নাম নাই বুলি স্পষ্টকৈ ক'লে কংগ্ৰেছ নেতাগৰাকীয়ে। প্ৰতিশোধ পৰায়ণ হৈ বিজেপি চৰকাৰে কাণ্ড সংঘটিত কৰাৰ অভিযোগ তুলিলে কংগ্ৰেছে। দুদিন মে পুৰে দেশ নে টেলিভিজন চেনেলছ কে মাধ্যম সে প্ৰজাতন্ত্ৰ কি দিন দহাড়ে और कभी कभी रात को भी हत्या होते देखी। मौजूदा भाजपा सरकार ED और CBI को अब व्यक्तिगत बदला लेने वाली एजेंसी में उन्होंने तब्दील कर दिया है। व्यक्तिगत बदला लेने की जिस भावना से पूर्व वित्त मंत्री और देश के पूर्व गृह मंत्री और सांसद श्री पी चिदंबरम को गिरफ्तार किया गया, उसमें से मोदी सरकार के व्यक्तिगत बदला लेने के लिए किसी हद तक भी गिर जाने का सीधा सीधा सबूत साफ हो जाता है। चिदंबरम और न उनके बेटे पर INX मीडिया केस में कोई अपराध
दर्ज है। साथ बैठे, साथ खड़े हुए, साथ रहेंगे, दिल मिला हुआ है, दिल से उनके साथ है, दिमाग से उनके साथ है। हम उनको उनकी इज्जत करते हैं और उनको उनको अपनी पार्टी का एक बहुत महत्वपूर्ण पार्टी का एक नेता मानते हैं। আমি আইনী যুঁজ কৰিম আৰু ন্যায় ব্যৱস্থাৰ ওপৰত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে। পিতৃৰ নাটকীয় গ্ৰেপ্তাৰৰ পিছতে মন্তব্য চিদাম্বৰমৰ পুত্ৰ কাৰ্তিক চিদাম্বৰমৰ। Look at those findings, particularly paragraph 50. The contrast with that, I wish legal scholars will take both these judgments and your television when you are having your slanging matches at 9 pm or whenever you have your slanging matches, take these two judgments, go para by para and contrast them. I have gone through this rigmarole once before. We'll go through the same rigmarole. We'll go through the same legal process. I have full faith in the judiciary. We'll go through the legal process. পি চিদাম্বৰমক গ্ৰেপ্তাৰৰ পিছতে এবাৰ মহাৰাষ্ট্ৰ নৱনিৰ্মাণ খানাৰ অধ্যক্ষ ৰাজ থাকৰেকো জেৰা কৰিছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে। মুম্বাইৰ ইডিৰ কাৰ্যালয়লৈ মাতি পঠিওৱা হৈছে মহাৰাষ্ট্ৰৰ শক্তিশালী ৰাজনৈতিক নেতাগৰাকীক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।